অসমীয়া ভাষাটো কিমান বেছি শুৱলা, কিমান বেছি শক্তিশালী, এই কথাটো ভাবি থাকিলে মই নিজে আচৰিত হওঁ। ইমান ধুনীয়া ধুনীয়া শব্দ আছে, কিন্তু কেতিয়াবা ভয় লাগে যে ব্যৱহাৰৰ অভাৱত কথাটো হেৰাই যাবগৈ নেকি। অসমীয়া শব্দবোৰ ভাবি থাকিলে কিমান সোৱাদ ভাবা। যেতিয়া আমি হিন্দী বা ইংৰাজীত কথা পাতোঁ, এক আদমি, এক ফুল, এক পত্তা, এক কিতাপ, ইংৰাজীটো ওৱান পাৰ্চন, ওৱান লিফ, ওৱান ফ্লাৱাৰ, অসমীয়াত তুমি আহা, এপাহ ফুল, এখিলা পাত, এখন কিতাপ, এজন মানুহ, এবিধ ফল, ইমান বেছি সোৱাদ আছে, ইমান বেছি বৈচিত্ৰ আছে, বেলেগ ক'ত পাম। এতিয়া মই কেতিয়াবা ভাবোঁ অসমীয়াত বনোৱা শব্দটো কেতিয়াৰ পৰা আহিছে মই নাজানো। মই সভায় সমিতিয়ে গ'লে কথাটো কওঁ, আচলতে বনোৱা মানে মই শ্ৰমিক বনোৱাটোৰ কথা কোৱা নাই। যিটো আমি চাহ বনোৱা, ভাত বনোৱা, হিন্দীত আছে বন ৰাহা হে, বন চুকা হে, এইটো কোৱা হয়। অসমীয়াত আজিকালি সকলোৱে আমি ভাত বনাওঁ, ঘৰ বনাওঁ, মূৰ্খ বনাওঁ। অসমীয়াত কিন্তু যিবোৰ শব্দ আছিলে, আমি ভাত ৰান্ধো, আমি ঘৰ বান্ধো, আমি মূৰ্খ সজাওঁ, আমি চাহ তপতাওঁ, এই শব্দবোৰ যদি আমি ব্যৱহাৰ নকৰোঁ আমাৰ নতুন প্ৰজন্মই কেনেকৈ শিকিব। আমাৰ আটাইতকৈ দুখ লগা কথাটো হৈছে কি, আমি আৰু আমাৰ ওপৰৰ প্ৰজন্মটো, আমি দুয়োটা প্ৰজন্মই মিলি এনেকুৱা এটা পৰৱৰ্তী প্ৰজন্ম সৃষ্টি কৰি আছোঁ যিটো প্ৰজন্মই